Hello everyone, Namaskar. Today, the topic is mutual fund. Jinto ami umotiya punji buliyo jano. Tar kisuman ami umotiya punji tu mutual fund kene ki aram bhol amar bhart workot aru itu kitiya ki porishthiti ase. Aru yar ki advantages, ki disadvantages ekini kute kini bostu ami bislekhon kori maro ekini kute kini bostu ami discuss kori. To ami protham ami sabole paiso moi mon nijoke porichoy kori diu moi Dr. Amrit Paul. মই কলেজৰ অধ্যাপক মই বৰ্তমান B.H কলেজৰ বিত্তীয় বিভাগত মই অধ্যাপক হিচাপে মই সহায়কাৰী অধ্যাপক হিচাপে মই চাকৰি কৰি আছোঁ তো এই তো মিউচুৱেল ফাণ্ড তোমাৰ আপোনাৰ তো মিউচুৱেল ফাণ্ড আপোনাৰ কি হয় মিউচুৱেল ফাণ্ড প্ৰথমে আৰম্ভ হৈছিলে তোমাৰ ডেভেলপড কাণ্ট্ৰিজ যিবোৰ আমি ফাৰ্ষ্ট ৱৰ্ল্ড কাণ্ট্ৰি বুলিও জানো যেনেকৈ আমাৰ UK USA ফ্ৰান্স জাৰ্মানী সেই কনচেপ্টটো আমাৰ তাৰ পৰা আমি পাইছোঁ চ' আমাৰ প্ৰথমে মিউচুৱেল ফাণ্ড বুলি ক'লে আমাৰ এটা কোম্পানী আছিলে যাৰ নাম UTI বুলি কোৱা হয় বা ইউনিট ট্ৰাষ্ট অফ ইণ্ডিয়া মিউচুৱেল ফাণ্ডৰ আৰু এটা নাম হৈছে আপোনাৰ ইনভেষ্টমেণ্ট কোম্পানী প্ৰথম UTI বহুত বছৰলৈকে আপোনাৰ এটা মিউচুৱেল ফাণ্ড হিচাপে আছিলে তেতিয়া UTI ইউনিট ট্ৰাষ্ট অফ ইণ্ডিয়া 1963 এক্ট এখন পাছ কৰিছিলে পাৰ্লামেণ্টত আৰু 1964ত আপোনাৰ UTIটো ষ্টাব্লিছ হৈছিলে চ' UTI বহুত বছৰলৈকে আপোনাৰ UTI মনোপলি কৰিলে তাৰ কিছুমান বেকগ্ৰাউণ্ডত যদি আমি যাওঁ তেতিয়া আমাৰ কাণ্ট্ৰিত ছ'চিয়েলিষ্ট যিটো আপোনাৰ ইকনমিক টাইপ তো সেই ফিলচফিটো তেতিয়া চলি আছিলে মানে চব যিমান আপোনাৰ সকল কাৰখানা আছিলে বা যিমান ইণ্ডাষ্ট্ৰি আছিলে চব তোমাৰ আপোনাৰ চৰকাৰে অন কৰিছিলে বা ষ্টেটে অন কৰিছিলে আৰু আপোনাৰ ষ্টেট অন কৰিছিলে আপোনাৰ কোনো প্ৰাইভেটাইজেশ্যন তাত তেতিয়া মানে ইমানটা এনকাৰেজ কৰা নাছিলে চৰকাৰে চ' সেইটো সময়ত UTI যিহেতু এটা চৰকাৰী কোম্পানী আছিলে UTI বহুত বছৰ ৰাজত্ব কৰিলে তাৰপিছত আপোনাৰ তাৰপিছত যেতিয়া দেখিলে যে 1990 যেতিয়া আহিলে যেতিয়া নেকি লিবাৰেলাইজেশ্যন ইকনমিক লিবাৰেলাইজেশ্যনৰ কথা আহিলে মনমোহন সিঙৰ আপোনাৰ হেৰিত লিডাৰশ্বিপত বা তেতিয়া প্ৰাইম মিনিষ্টাৰ আছিলে আমাৰ নৰসিংহৰাও এম এন নৰসিংহৰাও তেতিয়া আমাৰ আপোনাৰ সিহঁতে বহুতো আপোনাৰ পাব্লিক চেক্টৰ কোম্পানীবোৰক বেংকবিলাকক বা পাব্লিক চেক্টৰ বেংকবিলাকক আপোনাক এইটো চেক্টৰত আহিবলৈ সিহঁতে হেৰি কৰিলে এনকাৰেজ কৰিলে যেনেকৈ আমি ইয়াত চাবলৈ পাইছোঁ যেনেকৈ আপোনাৰ SBI কানাড়া বেংক LIC GIC এইবোৰ আপোনাৰ সেইবিলাকক আহিবলৈ দিছে তাৰপিছত 1992 যেতিয়া নেকি আপোনাৰ গভৰ্ণমেণ্টে দেখিলে যে বহুত ধৰণৰ স্কেম হৈ আছে তেতিয়া কি কৰিলে গভৰ্ণমেণ্টে আপোনাৰ SEBI যিটো এটা ইণ্ডিপেণ্ডেণ্ট ৰেগুলেটৰী বডি হিচাপে গভৰ্ণমেণ্টে ইষ্টাব্লিছ কৰিলে যোনে নেকি আপোনাৰ কেপিটেল মাৰ্কেট ছেগমেণ্টটো চাব চ' কেপিটেল আমি জানো যে আমাৰ বিত্তীয় বজাৰ বুলি ক'লে দুটা ধৰণৰ আছে এটা হ'ল আপোনাৰ মুদ্ৰা বজাৰ আৰু মূলধন বজাৰ তো মুদ্ৰা বজাৰৰ আপোনাৰ হেৰি কৰে আপোনাৰ RBI আৰু মূলধন বজাৰৰ আপোনাৰ হেৰি কৰে আপোনাৰ SEBI মানে ৰেগুলেশ্যনটো চাই আপোনাৰ SEBI তো SEBI আপোনাৰ 1992ত ইষ্টাব্লিছ হৈছিলে যে ইণ্ডিপেণ্ডেণ্ট ৰেগুলেটৰী বডি গভৰ্ণমেণ্টে ইষ্টাব্লিছ কৰিছিলে আপোনাৰ কেপিটেল মাৰ্কেট ছেগমেণ্টটো চোৱা চিতা কৰিবৰ কাৰণে তো আমি প্ৰথম আমি যদি অবজেক্টিভখিনি চাওঁ তো অবজেক্টিভখিনি হ'ল যে সিহঁতে মেইন SEBIৰ অবজেক্টিভ হ'ল আপোনাৰ যিটো আমাৰ নিৱেশক আছে সিহঁতক প্ৰটেকশ্যন দিয়াটো আপোনাৰ মেইন সিহঁতৰ উদ্দেশ্য হয় প্ৰটেকশ্যন যে সিহঁতে কোনো যাতে তেনেধৰণৰ কোনোবাই যাতে তেওঁলোকৰ পইচা পাতি যাতে লুণ্ঠন কৰিব নোৱাৰে বা তেওঁক কোনোবা স্কিম তেনেকুৱা ধৰণৰ প্ৰলোভনীয় আঁচনি দি যাতে সিহঁতে পইচাখিনি টানি লৈ পাছত সিহঁতৰ পইচা যাতে ঘূৰাই নাপায় তেনেকুৱা ধৰণৰ যাতে নহয় তো তেনেকুৱা সিহঁতৰ মেইন উদ্দেশ্য হয় ইনভেষ্টৰবিলাকক এডুকেট কৰে বিভিন্ন ধৰণৰ কোৰ্ছ চাৰ্টিফিকেট কোৰ্ছ বা বিভিন্ন মেনুৱেল হেৰি কৰি অনলাইন কোৰ্চেছ সিহঁতে অফাৰ কৰে SEBI চ' সেইটো দি সিহঁতে কি কৰে ইনভেষ্টৰবিলাকক এডুকেট কৰে তো 1992 কি কৰিলে যেতিয়া নেকি SEBI ইষ্টাব্লিছ হ'ল তেতিয়া নেকি বহুত ধৰণৰ আপোনাৰ যিটো নিজী প্ৰতিষ্ঠান যিবোৰ প্ৰাইভেট প্ৰতিষ্ঠান আছে সিহঁতক সোমাবলৈ হেৰি কৰিলে সোমাবলৈ প্ৰেৰণা দিলে তো তেতিয়া আমি চাওঁ যে 1992 পাছত যেতিয়া 1992 বুলি ক'লে আমি চাব পাৰোঁ যে পোষ্ট লিবাৰেলাইজেশ্যন পিৰিয়ডত বহুত ধৰণৰ আপোনাৰ প্ৰাইভেট ছেক্টৰ কোম্পানীবোৰ আহিলে যেনেকৈ আপোনাৰ BLR মিউচুৱেল ফাণ্ড DSP মেৰিল লিঞ্চ মিউচুৱেল ফাণ্ড HDFC মিউচুৱেল ফাণ্ড IDBI মিউচুৱেল ফাণ্ড JM মিউচুৱেল ফাণ্ড কোটক মহিন্দ্ৰা মিউচুৱেল ফাণ্ড মৰ্গান ষ্টেনলি মিউচুৱেল ফাণ্ড প্ৰুডেঞ্চিয়েল ICICI মিউচুৱেল ফাণ্ড ৰিলায়েন্স মিউচুৱেল ফাণ্ড ষ্টেণ্ডাৰ্ড চাৰ্টাৰ মিউচুৱেল ফাণ্ড টাটা মিউচুৱেল ফাণ্ড এইবোৰ আপোনাৰ যিবোৰ নিজী
যিবোৰ প্ৰতিষ্ঠান আছিলে নিজে যিবোৰ আপোনাৰ কোম্পানী আছিলে সিহঁতে উমতীয়া পুঁজিৰ ব্যৱহাৰত আগবাঢ়ি আহিলে। তো ফেব্ৰুৱাৰী 2003 তো তোমাৰ আপোনাৰ যিটো UTI আছিলে UTI যিটো কোম্পানী যিটো ইমান বছৰ আপোনাৰ মিউচুৱেল ফাণ্ড বিজনেছত ৰাজত্ব কৰি আহিছিলে একজোঁটটো ৰাজত্ব কৰি আহিছিলে সিহঁতে কি কৰিলে দুটা ভাগত ভাগ কৰি দিলে য'ত আপোনাৰ তিনিটাই UTI যিটো 64 স্কিম আছে সেইটো দুটা ভাগত ভাগ কৰি দিলে আপোনাৰ। তাৰপিছত এতিয়া আমি যদি চাওঁ 2008 চনলৈকে আমাৰ 33টা মিউচুৱেল ফাণ্ড আপোনাৰ অপাৰেটিভ মানে এতিয়ালৈকে হেৰি মানে চলি আছে মিউচুৱেল ফাণ্ড বিজনেছ আছে আৰু সিহঁতে মানে যিটো এছেট আছে যিবোৰ আপোনাৰ পুঁজি আছে সিহঁতে সেইটো 5,05,152 কোটি টকা সিহঁতে হেৰি কৰি আছে মানে পুঁজি সিহঁতৰ হাতত আছে আৰু সিহঁতে এতিয়া ইতিমধ্যে 9,956 স্কিম সিহঁতে চলাই আছে বিভিন্ন ধৰণৰ আঁচনি মানুহে যেনেকুৱা বিচাৰে তেনেকুৱা ধৰণৰ আঁচনি সিহঁতে চলাই আছে। সিহঁতৰ 40 মিউচুৱেল ফাণ্ড এতিয়া বৰ্তমান আপোনাৰ আমাৰ আছে 40 মিউচুৱেল ফাণ্ড মেনেজিং 1000 মিউচুৱেল ফাণ্ড স্কিম চ' 1000তকৈ ওপৰতো আমাৰ এতিয়া মিউচুৱেল ফাণ্ডৰ উমতীয়া পুঁজিৰ আঁচনি আছে। তো মিউচুৱেল ফাণ্ড আমি মই কৈ আহিছোঁ যে UTI 3 দশকতকৈ ওপৰত মিউচুৱেল ফাণ্ড ইণ্ডাষ্ট্ৰিটো সিহঁতে ৰাজত্ব কৰি আহিছে কিন্তু যেতিয়া নেকি 1992 যেতিয়া SEBI ষ্টাব্লিছ হ'ল ৰেগুলাইজেশ্যন হ'ল তেতিয়া কি হ'ল লাহে লাহে মিউচুৱেল ফাণ্ড ইণ্ডাষ্ট্ৰিটো বাহিৰৰ ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট বা ফৰেন ইনষ্টিটিউচনেল ইনভেষ্টমেণ্টৰ কাৰণে খুলি দিলে আৰু বহুত ধৰণৰ নতুন নতুন ফৰেন কোম্পানী ইয়াত আহিলে যেনেকৈ টেম্পটনটন মিউচুৱেল ফাণ্ড সেইটো বাহিৰৰ কোম্পানী হয় তাৰপিছত মেৰি লিঞ্চ সেইটো বাহিৰৰ কোম্পানী হয় চ' তেনেকুৱা ধৰণৰ কোম্পানীবোৰ ইয়াত আহিছে। চ' তেতিয়া চাওঁ যে এতিয়া বহুত ধৰণৰ তোমাৰ ফাইনেন্স বেংক হওক বা ইঞ্চুৰেঞ্চ কোম্পানী হওক সিহঁতেও মিউচুৱেল ফাণ্ড বিজনেছত সিহঁত নামি আহিছে যেনেকৈ ষ্টেট বেংক অফ ইণ্ডিয়া যিটো নেকি লাৰ্জেষ্ট প্ৰাইভেট ছেক্টৰ বেংক হয় আমাৰ ইণ্ডিয়াত সিহঁতেও নিজৰ মিউচুৱেল ফাণ্ড এটা হেৰি খুলিছে SBI মিউচুৱেল ফাণ্ড বুলি আমি জানিবলৈ পাওঁ বা চব যিমানে বেংক আছে HDFCও এটা আপোনাৰ হাউজিং ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন সিহঁতৰ এটা বেংক আছিলে কিন্তু সিহঁতৰো মিউচুৱেল ফাণ্ড বিজনেছত সিহঁতে হেৰি কৰিছে মানে মিউচুৱেল ফাণ্ড বিজনেছত আহিছে। চ' তেনেকুৱা ধৰণৰ প্ৰাইভেট ছেক্টৰ বেংকবিলাকো বা বেংকবিলাক বা ইঞ্চুৰেঞ্চ কোম্পানীবিলাক LICও আপোনাৰ যিটো নেকি ইঞ্চুৰেঞ্চ কোম্পানী হয় লাইফ ইঞ্চুৰেঞ্চ ছেগমেণ্টত সেইটো ৰোল কৰিছে সিহঁতেও আপোনাৰ মিউচুৱেল ফাণ্ড খুলিছে আপোনাৰ মিউচুৱেল ফাণ্ড সিহঁতে আগবঢ়াইছে। চ' আমি এইটো কনচেপ্টটো যদি আমি বুজিব বিচাৰোঁ যে কেনেকৈ মিউচুৱেল ফাণ্ড ইণ্ডাষ্ট্ৰিটো বা মিউচুৱেল ফাণ্ড বিজনেছটো কাম কৰে তো সেইটো আপোনাৰ চাগে ইনভেষ্টাৰবিলাকেতো আমি ফ্ল' চাৰ্টত চাব পাৰোঁ যে ইনভেষ্টাৰবিলাকে সৰু সুৰা ইনভেষ্টাৰবিলাকে পইচাখিনি জমা কৰি পইচাখিনি জমা কৰে। তো সৰু সুৰা আমাৰ ইনভেষ্টাৰ দুধৰণৰ থাকে এটা হ'ল ৰিটেইল ইনভেষ্টাৰ আৰু এটা হ'ল আপোনাৰ ইনষ্টিটিউচনেল ইনভেষ্টাৰ। চ' ৰিটেইল ইনভেষ্টাৰবিলাকে পইচাখিনি জমা কৰি কি কৰে ফাণ্ড মেনেজাৰৰ হাতত দিয়ে আৰু ফাণ্ড মেনেজাৰে বিভিন্ন ধৰণৰ ছিকিউৰিটিজত ইনভেষ্ট কৰে। তো ইয়াত ছিকিউৰিটিজ বুলি ক'লে আমি কি বুজি পাওঁ ছিকিউৰিটি ইজ এ কমন টাৰ্ম হুইচ ইজ গিভেন ফৰ টু বোন ষ্টক ডিভেঞ্চাৰ্ছ এণ্ড ষ্টক বোন শ্বেয়াৰ্ছ এণ্ড ডিভেঞ্চাৰ্ছ। চ' তাকেইটা চব প্ৰতিভাৰ কথা কওঁতে আপোনাৰ চব এইবিলাকৰ নাম দিব মানে শ্বেয়াৰ ষ্টক বোন উচ্চাৰণ কৰিব নোৱাৰি সেইটো কাৰণে ছিকিউৰিটিজ বুলি এটা কমন টাৰ্ম এটা কইন কৰা হৈছে। তো সিহঁতে ৰিটাৰ্ণ জেনেৰেট কৰে আৰু সেইবিলাক ইনভেষ্টাৰবিলাকক ঘূৰাই দিয়ে। চ' আমি ফাণ্ডটো কেনেকৈ কাম কৰিছে সেইটো আমি যদি চাব বিচাৰোঁ সেইটো আমি চাব বিচাৰিম কেনেকৈ এটা হেৰি আছে NAV বুলি কয় নেট এছেট ভেল্যু। নেট এছেট ভেল্যুটো চাই আমি ক'ব পাৰিম যে ফাণ্ড ইজ ডুইং গুড অৰ বেড। চ' ইয়াত আপোনাৰ যেনেকৈ যোনটো NAV আমি কেনেকৈ কেলকুলেট কৰিম মাৰ্কেট ভেল্যু অফ ফুল ফাণ্ডছ প্লাছ ৰিচিভেবলছ মাইনাছ লাইবিলিটিজ ডিভাইডেড বাই টোটেল নাম্বাৰ অফ ইউনিটছ। চ' তেনেকৈ আমি যদি মাৰ্কেট ভেল্যু বা পুল ফাণ্ড যেনেকৈ কিমান টকা আহিছে বা যদি কিবা ইণ্টাৰেষ্ট বা ডিভিডেণ্ড পাবলগীয়া আছিলে সেইখিনি এড কৰিম বা কিবা যদি পইচা আমাৰ দিবলগীয়া থাকে তো সেইটো মাইনাছ কৰি যিমান ইউনিট আছে সেইটো দি আমি ডিভাইড কৰি দিম তেতিয়া আমি পাৰ ইউনিট ভেল্যুবিলাকক আমি কিমান ফাণ্ড ভেল্যুটো কিমান হৈ আছে সেইটো আমি চাব পাৰিম।